quick video. Quick video and actually my video to put a plan as like into more than Zugar or I saw his Zugar to move Nizor even Balaile. Take on a more of the form. My problem with your A room to fan night and all the ceiling from Bohut Sapoya region. Or there I get more my god set up together. So ceiling fell over the dinner. Take on a AC to go out. Our problem here is a kind busy day. Can't find all the inverter to AC no sole. So, we have a room to both go on with our ceiling. You port as a thing as a to go on the boat, basic go on with our room too. To my clients, you are the AC, Bondo, the commander, take your party into La Hella, room to go on Hulu, Armor, or Artigia, Hanor, Boot, Dorka, our Moor, Asile, a table fan for Nagote. A Hon Moa, the Guadi, Rumota, use Koisilu, a Hon Tower fan bully coy. To my Econ coat log out, Hibon as Lona, and upon the other logo, the other money, Bosu, the Kibulu of Halhoe. আৰু লগতে মানে বেছি জাগাও না খায় আৰু দাদা গটাটো গাত পৰিও কাৰণ মই এই টেবুলখন বহি কাম কৰো ইয়াতে ইয়াতে কম্পিউটাৰ আছে ইয়াতে বহি কাম কৰো বেলেগ ৰুমটোত মই বেলেগ জায়গাত কাম না থাকে মানে বহি থাকিবলগীয়া হলে ফেন দরকার হলে এই টেবুলখনতে হয় তো মই এটা আইডিয়া লগালো বহুত চালো প্ৰথমতে এই ওপৰত লগাইছিলো এই ওপৰত এখন এনেকে পঠালিকে লগাই দিছিলো কাম নিলে বটাটো না পাইহি তাৰ পৰা ওচৰত যদি ষ্টেণ্ড কৰি থও মানে জায়গাটো বহুত খাই যায় আৰু লগতে দেখিবলৈও বেয়া লাগে টেবুলখন তো মই ভাবিলোঁ কি কৰা যায় তো এটা আইডিয়া পালোঁ এই টুলখন দেখিছে নহয় এই টুলখনৰ ওপৰত মই এখন পঠালিকে এই ফেনখন পঠালিকে লগাই দিলোঁ আৰু তাত বহি কাম কৰি চালোঁ একদম মজা মানে সেই গাড়ীত যে তলফালৰ পৰা হাৱা আহি থাকে আৰু মানে একদম বহুত লাগে হাৱাটো তো ঠাণ্ডা লাগে ধুনীয়া বতাহটো বৰ ধুনীয়াকৈ পৰে গাত আৰু একদম ওচৰৰ পৰা পৰে যে তো ভালো লাগে কাম কৰিও ভাল লাগে তো এতিয়া মই ভাবিলোঁ সেইটো এটা পাৰ্মানেণ্ট ফিক্স কৰা যাওক কাৰণ এই টুলখনৰ ওপৰত যদি উঠাই থৈ দিওঁ মই এইটো পঠালিকে দেখি বহুত বেয়া লাগে তো মই এতিয়া লৈ আহিছোঁ এই হেণ্ডেলকেইডাল দৰ্জাত লগাই যায় এনেকুৱা হেণ্ডেল তো এনেকুৱা হেণ্ডেল লগাই আহিছোঁ লৈ আহিছোঁ আৰু লগতে এইকেইডাল মোৰ ভেলক্ৰ' টেপ আছিলে তো এতিয়া এইখন মই ফিট কৰিম ইয়াত আৰু একদম পূৰা গাড়ীৰ নিচিনা এ চি টাইপ এটা ফিল আহি যাব মোক টোটেল মানে ফুল্লি লগাই হোৱাৰ পিছত কেনেকুৱা হয় আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকক Don't force me out of bed in your society. Don't push me down the road you've been down. Don't try to fix my head, it's just your anxiety. Don't hush me now, cause I just wanna shout. Don't make me dance to a tune that you're humming. No, my body don't. বৰ কষ্ট টেবুলখন খালী কৰিলোঁ টেবুলখন উলিয়াই ল'ব লাগিব কাম বাঢ়িলে যি কি নহওক ষ্টাৰ্ট কৰিছোঁ যেতিয়া কমপ্লিট কৰিমেই গেয়া মেৰা টেবুল টেবুল লুটিয়াই ল'লোঁ আন্ধাৰ হৈছে এতিয়া ইয়াত লগাব লাগিব এইবাৰ অলপ ইজি হ'ব বুলি ভাবিছোঁ কি কাঠো গজালে নুমাই গজাল বাৰে বাৰে বেকা হৈ গৈছে ভয়ানক তাত কাঠ দেখোঁ নালাগে মেইন প্ৰব্লেমটো হৈছে হাতুৰি নাই আৰু মই এইখন ইউজ কৰিছোঁ হাতুৰি হিচাপে চ' সেইকাৰণে গজাল মাৰিবলৈ দিগদাৰ হৈছে লগতে কাঠটো বহুত টান যেনে তেনে হ'ল চাৰিটা হেণ্ডেল লগালোঁ এতিয়া ফেনখন লগাব লাগে অ'কে ফাইনেলি ফেন লাগি গ'ল টেবুলৰ তলত এতিয়া ইয়াৰ হ'ব টেষ্টিং ফাইনেলি হৈ গ'ল মোৰ টেবুল ৰেডি ফেন লাগি গ'ল আৰু এতিয়া বৰ্তমান মই কাৰেণ্টত লগাই থৈছোঁ ফেনখন আৰু এইটো মোৰ ছিট ইয়াত বহি মই কাম কৰিব পাৰোঁ আৰু ধুনীয়াকৈ এইফালে তলেদি বতাহ আহি আছে এই বতাহৰ আপোনাৰ ছাউণ্ডটো শুনিছে চাগে এইফালে একদম এই যোনটো কীবৰ্ড থোৱা গেপ আছিলে সেইফালেদিও ধুনীয়াকৈ বতাহ আহে তলফালেদিও আহে আৰু বতাহটো আহি একদম পূৰা মানে এই এইডোখৰত লাগে এই পৰ্চনৰ পৰা এইডোখৰত লাগে মুখত নালাগে বাৰু এইডোখৰ পৰা এইডোখৰত লাগে তো বডিটো ধুনীয়াকৈ ঠাণ্ডা হৈ থাকে এতিয়া মানে মই এডিটিং কৰোঁতে বা কাম কৰোঁতে একো টেনশ্যন নাই এ চি নচলিলেও ধুনীয়াকৈ ফেন চলি থাকিব এটলিষ্ট কুল হৈ কাম কৰিব পাৰিম আৰু এটা কথা যিহেতু মই কাপোৰৰ ফিটাৰে এইটো বান্ধিলোঁ
টেবুলখনৰ একদম ভাইব্ৰেশ্যন অকণো নাই, একো গম নাপায়। ইনভাৰ্টাৰত চলিলে অলপ স্পীডটো বেছি হয়, তেতিয়া চাউণ্ডটো আহে, কিন্তু ডাইৰেক্ট কাৰেণ্টত চলিলে যে চাউণ্ডো নাহে, গমেই নাপায় যে কিবা এটা চলি আছে তলত। নৰ্মেল ডেস্কটপ পিচি এটা আচলতে যিমানখিনি চাউণ্ড সিমানখিনিয়ে চাউণ্ড, তাতকৈ বেছি বিশেষ চাউণ্ড নিদিয়ে বাৰু। এই ফেনখনে আগৰ পৰাই ইমান চাউণ্ড নিদিয়ে যিহেতু ইয়াৰ মটৰটো অলপ বেলেগ ধৰণৰ। তো ইফালে তলৰ পৰা আহি আছে বতাহটো, এতিয়া কেমেৰাটোতো মই বতাহটো ফিল কৰাব নোৱাৰোঁ, কিন্তু আপোনালোকে চাউণ্ডটো শুনি গম পাইছে চাগে কেনেকুৱা লাগিলে মোৰ যোগাৰ। তো সেইটোৱে আছিলে এটা সৰু ভিডিঅ', মানে একচুৱেলি ভিডিঅ'টো বনোৱাৰ মেইন কাৰণটো হৈছে শ্ব' অফ, মানে মই যিহেতু ইমান কষ্ট কৰি যোগাৰটো কৰিলোঁ আৰু আইডিয়াটো মোৰ নিজৰে ভাল লাগিছে, একদম ধুনীয়া বতাহ আহি আছে, সেইকাৰণে আপোনালোক দেখুৱাওঁ বুলি মানে মই ভিডিঅ'টো বনালোঁ। একদম চুটি ভিডিঅ' আৰু মানে মই এনেকুৱা সৰু সুৰা কাম কৰি থাকোঁ, এনেকুৱা যোগাৰত মই উস্তাদ, মানে যোগাৰ লগাই থাকোঁ, সদায় ভিডিঅ' বনোৱা নহয়, কিন্তু এইটো বস্তু ভিডিঅ' বনালোঁ। যেনেকৈ এটা যোগাৰ এইটো, এই মনিটৰটো মই পথালিকৈ লগাই থোৱা আছে, ৱালত পুৰা ফিটিং হৈ আছে, এইটোত মানে ভিউটো মোবাইলৰ নিচিনা আহে, তো ফেচবুক ইউটিউব কৰিবলৈ মজা হয়, তো সেইকাৰণে সেইবিলাকো এটা সৰু সৰু যোগাৰ। তো সেয়াই আৰু, শ্ব'অফ কৰিলোঁ অকণমান বেয়া পাব, তো কেনেকুৱা লাগিলে ক'ব মোৰ আইডিয়াটো। আৰু আপোনালোকেও তেনেকুৱা কাম কৰিব পাৰে, ঘৰত যদি কিবা হেৰি আছে এনেকৈ যোগাৰ কৰি বস্তুটো আৰু অলপ ভাল কৰি ল'ব পাৰি। তো সেয়াই, আজিলৈ ইমান দেৰিলোঁ, বাই বাই। You can't keep me in a cage made of tired ideas, it's a rust now.